Hello everyone, welcome to my YouTube channel. মই শ্ৰুতি মোৰ YouTube channel আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো মটৰ পনীৰ এটা ৰেচিপি। আপোনালোকে ঘৰতে ট্ৰাই কৰি চাব, খাবলৈ খুব টেষ্টি হয় আৰু মই মোৰ একদিন গাটো ভাল নথকাৰ কাৰণে মই ভিডিঅ'টো দিব পৰা নাছিলো। এতিয়া ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক। এতিয়া মই লৈ লৈছো হালধি, পনীৰ মছলা আৰু এই ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ আৰু ওচৰতে লৈ লৈছো আদা ৰচুনৰ পেষ্ট আৰু এখন কেৰাহীত মই পনীৰবোৰ এনেদৰে ভাজি লৈছো ব্ৰাউন কালাৰ হোৱালৈকে, তেতিয়া দেখিবলৈ পনীৰ কিপিচ ধুনীয়া হয়। এয়া দেখিছেনে, মই এনেদৰে কৰি ললো। এতিয়া এখন মই কেৰাহীত তেল গৰম কৰি ইয়াতে দি দিছো জিৰা আৰু কাটি থোৱা পিয়াজখিনিও লগতে দি দিম। পিয়াজখিনি গলি যোৱালৈকে ভাজিব লাগিব আৰু ইয়াৰ লগতে দি দিছো মই আদা ৰচুনৰ পেষ্টখিনি। দেখিছেনে ধুনীয়া হৈছেগে, এনেকৈ গলিব লাগিব আৰু এতিয়া প্ৰায় গলিয়ে গ'ল। ইয়াতে দি দিছো টমেটৰ পেষ্টখিনি আৰু বাটিত লাগি থকা টমেটৰ পেষ্টখিনিত পানী অলপ দি লৈছোঁ। ইয়াতে দি দিছোঁ এতিয়া মছলাখিনি আৰু দেখিব কিমান ধুনীয়া কালাৰ আহিব। গ্ৰেভিখিনি সম্পূৰ্ণকৈ ডাঠ হৈ আহিছে। ইয়াতে মই দি দিম এতিয়া মটৰখিনি। আপোনালোকে মটৰখিনি বইল কৰি ল'ব, তেতিয়া সোনকালে সিজে। মই ইয়াত মটৰখিনি বইল কৰি লৈছিলোঁ আৰু দেখিছেনে কিমান ভাল লাগিছে মটৰখিনি দি দিয়াৰ পিছত। এতিয়া মই ইয়াতে দি দিছোঁ পনীৰখিনি আৰু দেখিবলৈ কিমান ধুনীয়া হৈছে চাওকচোন। আপোনালোকে ঘৰতে এবাৰ ট্ৰাই কৰি চাব, খাবলৈ খুব টেষ্টি হয়। আৰু যদি মোৰ চেনেলটো কোনোবাই নতুনকৈ চাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' গাইজ, আজি ৰেচিপিটো তৈয়াৰ হৈ গ'ল। আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ।